ऐसे तुम लोग दिखाना है या दिखाना गाइस और फिर गाइस दे यार निकी फरपरा दुबार रहा जो आकर वीडियो तो बनाइसो अपन लगे देखा पाई से याते पुजारी सकले साकी बंती ज्वला बोले रेडी करी से इपने हेया साओ इपने सकले पुजारी सकले सेवा लैसे बसुमती देवी তিনিডাল থানিরে সজা গছপা এতিয়া আপনাদের গম পাব কি করব ইয়াক ইপিনে ছলীবিলাকে আঁতুরি লাইন পাতি আছে আর ইপিনে দেউরীবিলাকে জয়ধ্বনি দিয়েছে দেব দেবীর তেওঁলোকে আঁতুরি থকাটো পার হয়ে আহিব তারপর এই গছজোপাত তিনিবারমান ঘুরব তারপর গছকেইডাল উঠলাই পেলাই দিব ইপিনে সাইডত ইপিনে দেউৰীসকলৰ পূজা দিয়া শেষ হ'ব আৰু তিনিটা পাৰ্টি এতিয়া দৌৰি আহিব চাই লওক কি কৰে তেওঁলোকে এয়া চব দৌৰি আহিছে গছকেইডাল উঘালি পেলালে এতিয়া দেৱীৰ ওচৰত যায় সেৱা ল'ব তাৰপিছত বগা যিটো সাজপাৰ আছে তেওঁলোকৰ সেইটো পিন্ধিব এতিয়া অলপ পিছত সেইটো পিন্ধাৰ পিছত তেওঁলোকে বৃহদনছাৰ ওচৰলৈ যাব মেজি জ্বলাবলৈ লাহে লাহে ৰেডি কৰি আছে মেজি জ্বলা অলপ পিছত চাব পাৰিম তাৰে আগতে কিছুমান বাক্যৰ বিষয়ে অলপ জানি লওঁ আহক এই বাক্য পূজা বা উৎসৱটো ৰাভা জনগোষ্ঠীসকলৰ বহুত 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 ডাঙৰ উৎসৱ হয় তেওঁলোকৰ পূৰ্বপুৰুষৰ দিনৰ পৰাই কৰি আহি আছে আৰু ভৱিষ্যতলৈকে এনেকৈ চলি থাকিব এইটো এই পূজাত বহুত নিয়ম নীতি মানিব লাগে তেওঁলোকে কয় খেতি কৰাৰ সময় যেতিয়া আহে সেই সময়ত বাক্যটো পাতে তেওঁলোকে কাৰণ শস্যৰ ওপৰত নিৰ্ভৰশীল হয় এওঁলোক সেইকাৰণে খেতিপথাৰত নমাৰ আগতে কি বুলি কয় আই বসুমতী দেৱীৰ পূজা কৰি লয় তেওঁলোকে যাতে ভাল শস্য উৎপাদন হয় পকুৰে নষ্ট নকৰে যাতে ঘৰৰ পৰিয়ালৰ সুস্বাস্থ্যৰ কাৰণে এই পূজাটো কৰা হয় আপোনালোকে দেখা পাই আছে হাতে মুখে পূজাৰীসকলৰ বগা বগা কিবা লাগি আছে সেইবিলাক মানে চাউলৰ গুড়ি লগাইছে তেওঁলোকে নিয়ম আছে কিবা এটা সেইকাৰণে লগাইছে তেওঁলোকে এয়া চাওক মেজিত জুই লগাই দিলে থপথপকৈ অলপ পিছত জ্বলি উঠিব
জয়ৰ চাৰিওফালে সকলোৱে নাচিব এতিয়া, ময়ো চাওঁ আপোনালোকেও চাই থাকক। জুই ধপধপকে জ্বলি উঠিছে আৰু ইপিনে চাওক মানুহৰ ভিৰ, চাৰিওফালে মানুহে মানুহ। প্ৰভু চাওক জুইৰ ওপৰত কেনেকৈ দৌৰি নাচি আছে, কি ভয়ানক দেখিলে মানে ভয় লাগে। চাওকচোন আপোনালোকে দেখিলে জুই ইমান জ্বলি আছিলে, এতিয়া নাই আৰু, লাহে লাহে শেষ হ'বলৈ ধৰিছে। চাওক না কেনেকৈ কৰি আছে।
জুয়ত নাচা শেষ হল, এতিয়া পূজারীসকলক ছোৱালীবিলাকে সেৱা লব আর অলপ অলপকে ডুঙা বা এই রাইস বিয়ার যে আছে সেটা অলপ অলপকে ঔষধ হিসাবে খুয়াই দিব। কারণ পূজা করার সময় যদি কিবা আঘাত দুঃখ পাই থাকে সেইখিনি সোনকালে ভাল হয়ে যায়, সেইটার কারণে সেইটা খুয়া হয় ঔষধ হিসাবে। ফায়ার ডান্স শেষ, এতিয়া সবে ওলাই আহিছে লাহে লাহেকে, এজনে এজনকে ওলাই আহিছে বাহিৰত। ভিডিওটো চাই যদি আপোনালোকক ভাল লাগিছে লাইক কমেন্ট শেয়ার কৰি দিব গাইস। রাইজর ভির গাইস দে আর নেকি ঘরের পর দুবার অহা যাওয়া করে ভিডিও তো বনাইছো। আজির ভিডিওটো আপনার মরম পাম বলে আশা রাখিল। আহা